নমস্কাৰ বন্ধু বান্ধৱীসকল অন্য এটি নতুন ভিডিঅ'লৈ মই নিভা ভিলেজ ৰেচিপিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। তেনেহ'লে আহক আমি আমাৰ ৰেচিপিটো ষ্টাৰ্ট কৰোঁ। আজি মই বনাবলৈ লোৱা ৰেচিপিটোৰ নাম হ'ল গিলাচ পিঠা। গতিকে গিলাচ পিঠাতনো কি কি বস্তু লাগে আহকচোন চাওঁ। আমি শুকান পিঠাগুড়ি লৈছোঁ 3 কাপ। তাৰ পৰিমাণত এটা সৰু কাপেৰে 1 কাপ চেনি লৈছোঁ। আমি পিঠাত ব্যৱহাৰ কৰিবৰ কাৰণে 1 কাপ পানী লৈছোঁ আৰু কেইটামান শুকান পিঠাগুড়ি বেলেগকৈ ৰাখি থৈছোঁ। এতিয়া আমি পিঠাগুড়িখিনিত চেনিখিনি দি দিলোঁ। এয়া আমাৰ চেনি দিলোঁ। এতিয়া আমি ইয়াত অকণমান পানী দিব লাগিব। কমকৈ আমি পানী দিছোঁ, কাৰণ বেছিকৈ দিলে বেছি হ'বও পাৰে। সেইকাৰণে আমি কমকৈ পিঠাগুড়িত এয়া পানী দি এতিয়া আমি পিঠাগুড়িখিনি ভালকৈ সানিব লাগিব। দেখিছেনে? এনেকৈ সানিব লাগিব। ইয়াত আমি আৰু অকণমান পানী এড কৰিব লাগিব। বৰ বেছিকৈ নালাগে, অকণমান পিঠাগুড়ি বেটাৰটো তৈয়াৰ হৈ গ'ল। এয়া চাওকচোন, আমাৰ পিঠাগুড়িৰ বেটাৰটো অলপ ফৰফৰীয়া হ'ব লাগিব। বেছি গোটা হ'লে নহ'ব, ধুনীয়াকৈ মিহি হ'ব লাগিব। এয়া চাওকচোন, এয়া ধুনীয়াকৈ। আমাক লাগিব 2টা ডিছপ'জেল গ্লাছ, আৰু এই গ্লাছকেইটাৰ তলত আমি এতিয়া সৰু এটা বিন্ধা উলিয়াব লাগিব। এয়া চাওকচোন, আমি এডাল সৰু মাৰিৰে এই গ্লাছটোৰ তলত ফুটা উলিয়াই দিছোঁ। এয়া এনেকৈ। এতিয়া আমি এখন চামুচৰ সহায়ত কাপকেইটা পিঠাগুড়িৰে ভৰ্তি কৰি ল'ব লাগিব। এয়া দেখিছেনে? আমি এই ৰেচিপিটোৰ কাৰণে এটা প্ৰেছাৰ কুকাৰ লৈছোঁ, আৰু এই কুকাৰটোৰ চিটিটো আমি সুলকাই দিব লাগিব। আমি এতিয়া ইয়াত এটা মিডিয়াম চাইজৰ কাপেৰে 2 কাপ পানী ব্যৱহাৰ কৰিছোঁ। এয়া চাব যাতে পানীখিনি হাই টেম্পাৰেচাৰত উতলিব লাগিব। 5 মিনিটৰ পাছত আমাৰ পানীখিনি এয়া চাওকচোন, কুকাৰটোৰ চিটিৰে কেনেকৈ ধোঁৱা ওলাইছে। পানীখিনি এনেকৈ ধোঁৱা ওলাব লাগিব। এয়া এতিয়া আমি পিঠাটো এনেকৈ চিটিটোত ভৰাই দিব লাগিব। এয়া আমি এখন ঢাকনিৰে পিঠাটো ঢাকি দিছোঁ। এয়া চাওক, আমাৰ এটা পিঠা ৰেডি হৈ গ'ল। আকৌ আনটো পিঠাও আমি একেদৰে ইয়াত ভৰাই দিলোঁ। এয়া চাওক, আমাৰ পিঠা ৰেডি হৈ গ'ল। অতি কম সময়ৰ ভিতৰতে আপোনালোকে এই ৰেচিপিটো প্ৰস্তুত কৰিব পাৰে। বন্ধু বান্ধৱীসকল, আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব। নতুনকৈ যদি মোৰ ভিডিঅ'টো কোনোবাই চাইছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।